আজি দেখিবলৈ পোৱা গৈছে সমগ্র রাজ্যৰ জুৰি যি কোভিডৰ যি রাজ্য চৰকাৰে তেওঁলোকে আগত নীতি নিৰ্দেশনা দিছিলে সেয়া আজি শিথিল কৰা হৈছে আৰু যদি চাই তেতিয়াহ'লে আজিৰে পৰা যি ৰাজ্যত স্বাভাৱিক পৰিৱেশ সেই পৰিৱেশ বিৰাজ কৰিছে বৰ্তমান আমি উপস্থিত আছোঁ মহানগৰী ৰূপনগৰ এল পি স্কুলত আৰু ইয়াত দেখিবলৈ পাইছে ৰাতিপুৱাৰ ভাগতে ইয়াত যিসকল ছাত্ৰ ছাত্ৰী আছে তেওঁলোকে আহি ইয়াত উপস্থিত হৈছে আৰু এই মুহূৰ্তত যদি চাই তেতিয়াহ'লে ইয়াত শিক্ষকসকল তেওঁলোকে সাজু হৈছে আৰু আজিৰে পৰা তেওঁলোকে অফলাইনত যি শিক্ষা গ্ৰহণ কৰিব আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ কেমেৰা পাৰ্চন ধনমণি শৰ্মাই দেখুৱাব এয়া হৈছে ৰূপনগৰ প্ৰাথমিক বিদ্যালয়ৰ দৃশ্যাংশ ইয়াত দেখিবলৈ পাইছে শিক্ষাৰ্থীসকলৰ সমান্তৰালভাৱে যিসকল শিক্ষক আছে অভিভাৱকসকল আছে তেওঁলোকৰ মাজত যি উৎসাহ উদ্দীপনা সেয়া পৰিলক্ষিত হৈছে কেৱল গুৱাহাটী মহানগৰীতে নহয় ৰাজ্যজুৰি যিসমূহ শিক্ষানুষ্ঠান আছে প্ৰাথমিকৰ পৰা যি বিশ্ববিদ্যালয় পৰ্যায়লৈ সকলোবোৰ শিক্ষানুষ্ঠান ইতিমধ্যে আজিৰ পৰা খোলাৰ যি নিৰ্দেশনা সেয়া ৰাজ্য চৰকাৰে জাৰি কৰিছে আৰু দেখিবলৈ পাইছে শিক্ষাৰ্থীসকলৰ সমান্তৰালভাৱে শিক্ষকসকলৰ মাজতো যি উৎসাহ উদ্দীপনা সেয়া পৰিলক্ষিত হৈছে এই মুহূৰ্তত আমি দেখুৱাইছোঁ তেওঁলোকে প্ৰাৰ্থনা কৰাৰ বাবে সাজু হৈছে। আজি কেনেকুৱা লাগিছে? মোৰ ভাল লাগিছে, ইমান দিনৰ পাছত খুলিছে সেইবাবে ভাল লাগিছে। কিমান দিনৰ মূৰত আহিছে? বহুত দিন হ'ল, বহুত দিনৰ পাছত আহিছোঁ, এতিয়া ভাল লাগিছে। ভাল অনলাইনততো পঢ়ি ভাল নালাগে, অনলাইনত ভাল লাগে কিন্তু তাতে ভাল কৰি পঢ়া শুনা হ'ব নোৱাৰে, কিছুমান বাইদেউৰ পৰা সুধিবলগীয়া কথা কিছুমান সুধিব নোৱাৰে সেইকাৰণে। আমি দেখুৱাইছোঁ এয়া হৈছে ৰূপনগৰ এল পি স্কুলৰ দৃশ্যাংশ, ইয়াত দেখিবলৈ পাইছে সকলো শিক্ষাৰ্থীৰ সমান্তৰালভাৱে শিক্ষকসকলো সাজু হৈছে যিহেতু ৰাজ্য চৰকাৰে ক'ভিডৰ যিসমূহ নীতি নিৰ্দেশনা আছিলে সেই নীতি নিৰ্দেশনাসমূহ ইতিমধ্যে শিথিল কৰিছে আৰু আজিৰে পৰা যি স্বাভাৱিক জীৱন যাত্ৰা সেয়া জীৱন যাত্ৰা ইতিমধ্যে আৰম্ভ হৈছে। কেৱল শিক্ষানুষ্ঠানে নহয় প্ৰতিটো বজাৰ সমাৰ বা সকলো দিশতে যদি চাই তেতিয়াহ'লে শ্বপিং মল হওক বা চুইমিং পুল হওক সকলোবোৰ খোলাৰ যি সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰা হৈছে কাৰণ ক'ভিডৰ যি সংক্ৰমণ সেয়া হ্ৰাস পাইছে আৰু তাৰ পৰিপ্ৰেক্ষিততে এইদৰে যিসমূহ এছ অ' পি নতুন এছ অ' পি সেই এছ অ' পি অনুসৰি শিক্ষানুষ্ঠানসমূহ ইতিমধ্যে খোলা হৈছে আৰু শিক্ষাৰ্থীসকল এই মুহূৰ্তত দেখিবলৈ পাইছে তেওঁলোকৰ মাজত যি উৎসাহ উদ্দীপনা সেই পৰিলক্ষিত হৈছে। আমি আন একাংশ শিক্ষাৰ্থীৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। কিমান দিনত? মই জানুৱাৰী 7 তাৰিখে অহা, বহুত দিনৰ পাছত আহিছোঁ। ভালেই লাগিছে। নাই নালাগে। আমি দেখুৱাইছোঁ এয়া হৈছে ৰূপনগৰ প্ৰাথমিক বিদ্যালয়ৰ দৃশ্যাংশ, ইয়াত ইতিমধ্যে শিক্ষাৰ্থীসকলে তেওঁলোকে প্ৰাৰ্থনাৰ বাবে সাজু হৈছে। আমি দেখুৱাবলৈ চেষ্টা কৰিম। হয় হয়, আমাৰতো খুবেই ভাল লাগিছে কাৰণ আমি ল'ৰা ছোৱালীখিনি আমাৰ কাৰণে মানে এটা উৎসাহৰ কাৰণ। ল'ৰা ছোৱালীক আমি যিহেতুকে শিক্ষক, ল'ৰা ছোৱালীক সন্মুখত পাই যেতিয়া শিকাওঁ এই মানে তেতিয়া আমি বেছি ভালদৰে মানে শিকাব পাৰোঁ। আৰু এটা কথা, এতিয়া অনলাইনত যদিও দিছে, এতিয়া আমি অনলাইন পোৱাৰ আমাৰতো বয়স হৈছে, এতিয়া অনলাইন পোৱাৰতো ধৰকচোন কিমান দিননো হৈছে, আমি ইমান এক্সপাৰ্টো নহয় তথাপিও আমি চলাই গৈছোঁ কিন্তু আমাৰ ল'ৰা ছোৱালীৰ হেৰি নাই, এই মানে বহুতৰে মোবাইল নাই, এইবিলাক কিছুমান অসুবিধা আমি পাইছোঁ। হয়, বিকাশ শৰ্মা আপোনাক ধন্যবাদ জনাইছোঁ। এয়া আছিলে গুৱাহাটীৰ শিক্ষানুষ্ঠানৰ পৰিৱেশ আৰু ছাত্ৰ ছাত্ৰীসকল আহিছে স্কুললৈ দেখিবলৈ পাইছে পৰিৱেশ। আৰু আমি এতিয়া চাবলৈ বিচাৰিছোঁ কাজিৰঙাৰ এখন শিক্ষানুষ্ঠানত উপস্থিত আছে আমাৰ সাংবাদিক ৰঞ্জিত ৰজক, পোনে পোনে সংযুক্ত হৈছোঁ ৰঞ্জিতৰ সৈতে। ৰঞ্জিত, কি ধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে? দুটা বছৰৰ অন্তত স্বাভাৱিক অৱস্থা ঘূৰি আহিছে ৰাজ্যখনলৈ। ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে আজিৰে পৰা অৰ্থাৎ 15 ফেব্ৰুৱাৰীৰ পৰা ৰাজ্যৰ শিক্ষানুষ্ঠানবোৰ মুকলি কৰি দিয়া হ'ব, খুলি দিয়া হ'ব। সেই অনুসৰি ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ খুলিছে। এই মুহূৰ্তত মই আছোঁ কাজিৰঙাৰ শংকৰদেৱ শিশু নিকেতনত আছোঁ আৰু ইতিমধ্যে অংকুৰ মুকুল প্ৰথম শ্ৰেণীৰ পৰা সমগ্ৰ ৰাজ্যত বিশ্ববিদ্যালয় পৰ্যন্ত সকলো শ্ৰেণী ইতিমধ্যে শ্ৰেণীত আজিৰ পৰা পাঠদান হৈছে। দুটা বছৰৰ বিৰতিৰ অন্তত ইতিমধ্যে ৰাজ্যখনলৈ স্বাভাৱিক অৱস্থা ঘূৰি আহিছে আৰু মুখত এমুকুৰা হাঁহি লৈ এইসকল কণ কণ ছাত্ৰ ছাত্ৰী ছাত্ৰী ইতিমধ্যে ওলাই আহিছে, নিজৰ জীৱন গঢ়াৰ ভৱিষ্যতে এগৰাকী সুনাগৰিক হোৱাৰ সপোন দেখিছে এইসকল ছাত্ৰ ছাত্ৰীয়ে। কিন্তু ক'ভিডে হেঙাৰ হৈ থিয় দিছিল, কিন্তু অৱশেষত মানৱ জাতিয়ে ক'ভিডৰ সৈতে যুঁজি প্ৰায় জয়লাভ কৰাৰ দিশত আৰু সেই অনুসৰি এতিয়া ইতিমধ্যে ৰাজ্যৰ বিদ্যালয়সমূহ খুলিছে প্ৰথম শ্ৰেণীৰ পৰা বিশ্ববিদ্যালয় পৰ্যন্ত। আৰু ইয়াত দেখুৱাইছোঁ মোৰ লগত কণ কণ ছাত্ৰ ছাত্ৰীসকল আহিছে, আজি প্ৰথম দিন তেওঁলোকে আহিছে 15 ফেব্ৰুৱাৰী যিহেতু মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল আৰু বিদ্যালয়সমূহ খুলিছে। আৰু মোৰ লগত আছে এইখন বিদ্যালয়ৰ শিক্ষাগুৰুসকল আছে, প্ৰধান আচাৰ্য আছে আৰু সকলোৱে আজি আনন্দ লাভ কৰিছে মই দেখুৱাইছোঁ যিহেতু আজি বিদ্যালয়সমূহ খুলিছে। পোনপটীয়াভাৱে নিউজ লাইভত দেখুৱাইছোঁ আৰু মোৰ লগত প্ৰথমতে মই যাম, মোৰ লগত আছে
অভিভাৱক আছে যিহেতু অভিভাৱকসকল যথেষ্ট আপোনালোকে শংকিত হৈ আছিলে আপোনালোকৰ ওচৰত আপোনাৰ ওচৰলৈ আহিছোঁ বিদ্যালয়সমূহ খুলিছে আজিৰ পৰা আপোনাৰ সন্তান কোন শ্ৰেণীত পঢ়ে অংকুৰ শ্ৰেণীত পঢ়ে এগৰাকী এগৰাকী ক্লাছ ছিক্সত পঢ়ে নমস্কাৰ সকলোকে ধন্যবাদ জনাইছোঁ আজি প্ৰথম নতুন স্কুল খোলাৰ কাৰণে আমাৰ ল'ৰা ছোৱালীহঁত বহুত আগ্ৰহীয়ে হৈ আছিলে স্কুল কেতিয়া খুলিব কেতিয়া খুলিব আজি খোলাৰ কাৰণে বহুত ভাল লাগিছে এনেকৈ যেন আগবাঢ়ি যাওক হয় এয়া দেখুৱাইছে এগৰাকী অভিভাৱক আৰু উৎফুল্লিত হৈ পৰিছে মই প্ৰধান আচাৰ্য আছে প্ৰধান আচাৰ্যক বিচাৰিছোঁ সম্পূৰ্ণ দুটা বছৰৰ বিৰতিৰ অন্তত আজিৰ পৰা বিদ্যালয়সমূহ খুলিছে কি ক'ব মুখ্যমন্ত্ৰীয়ে যি ঘোষণা কৰিছিলে সেইখনে খুলিছে হয় আজি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে সৌভাগ্য বুলি কৈছোঁ তেওঁলোক সকলোকে সকলোৱে মুক্তভাৱে আহিবলৈ এটা অনুমতি লাভ কৰিছে আৰু আমি স্কুল কৰ্তৃপক্ষৰ ফালৰ পৰাও যিমানটো পাৰোঁ আমি প্ৰচেষ্টা ৰাখিছোঁ প্ৰত্যেককে চেনিটাইজাৰ মাস্কৰ যিটো ব্যৱস্থা কৰিবলৈ কৈছে সেই সম্পৰ্কে আমি প্ৰত্যেককে এইটো গুহাৰি জনোৱা হৈছে প্ৰত্যেক অভিভাৱকেই যেন এই নীতি নিয়মখিনি পালন কৰি যাতে আমি যি অকণমান মুক্ত মন এটা হৈছোঁ আকৌ পুনৰ তেনেকুৱা এটা দিন নাহক তাৰ বাবে ভগৱানৰ ওচৰতো প্ৰাৰ্থনা কৰিছোঁ আৰু আজিৰ পৰা সম্পূৰ্ণ কালাংশ প্ৰতিটো শ্ৰেণীৰ পাঠদান অনুষ্ঠিত হ'ব বুলি আমি পাঠদান অনুষ্ঠিত হ'ব আৰু কোভিড প্ৰটকল ইতিমধ্যে দিয়া হৈছে শিক্ষানুষ্ঠানসমূহত প্ৰতিটো শ্ৰেণীকোঠাত 30 জনতকৈ অধিক ছাত্ৰ ছাত্ৰী থাকিব নোৱাৰি অধিক থাকিব নোৱাৰিব লগতে ছাত্ৰ শিক্ষাৰ্থীৰ মাজত ব্যৱধান হ'ব লাগিব 6 ফুট পৰ্যন্ত আৰু সপ্তাহত চেনিটাইজেশ্যনৰ ব্যৱস্থা আছে আৰু এইসকল দেখুৱাইছোঁ অভিভাৱকসকল আছে বাইদেউ কেনেকুৱা লাগিছে আপোনালোকে কোভিড প্ৰটকলটো মানিব লাগিব এটা শ্ৰেণীত ধৰক 30 জনতকৈ অধিক শিক্ষাৰ্থী হ'ব নালাগিব আপোনালোকে অভিভাৱকে কি বুজাইছে ছাত্ৰ ছাত্ৰীক নিজৰ সন্তানক কি বুজাইছোঁ মানে এতিয়া স্কুল খুলিছে ভালেই লাগিছে ষ্টুডেণ্টবোৰে মানে খুব ভাল হৈছে ল'ৰাটোৱে কৈ আছে স্কুল খুলিছে কৰোণা গুচি গ'ল 40ত ক'ব নোৱাৰা হৈছে সেইটো মোৰ ল'ৰা হয় 40ত আচলতে ক'ব নোৱাৰা হৈছে বুলি কৈছে কোন মানে কোন শ্ৰেণীত পঢ়িছা অংক শ্ৰেণী কেনেকুৱা লাগিছে আজি ভাল লাগিছে মায়ে কৈছে ফূৰ্তি লাগিছে বোলে বহুত আজি আহি ফূৰ্তি লাগিছে আচলতে দুবছৰ অন্তত